নমস্কাৰ ডিডি অসমৰ সমুদ্ৰ সকলোৱে অনুষ্ঠানৰ আৰম্ভণিতে মই মনালিছাই স্বাগতম জনাইছোঁ আৰু দৰ্শকসকল ইতিমধ্যে আপোনালোক সকলোৱে জ্ঞাত আজি অনুষ্ঠানৰ বিষয়বস্তু আজি আমাৰ বিষয়বস্তু জ্ঞানপীঠ বটা বিজয়ী কাব্যৰিষি নীলমণি ফুকনদেৱৰ সৃষ্টিৰাজিৰ ওপৰত এক আলোচনা এই আলোচনাত আলোচনালৈ যোৱাৰ আগতে আমি প্ৰথমে জনাইছোঁ তেওঁলৈ শ্ৰদ্ধাঞ্জলি আৰু দৰ্শকসকল এই বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ ষ্টুডিঅ' মজিয়ালৈ আমি আমন্ত্ৰণ জনাইছোঁ আমাৰ সকলোৰে শ্ৰদ্ধাৰ বিশিষ্ট কবি নীলিম কুমাৰ আপোনাক আমাৰ এই বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ লগতে আমাৰ লগত আছে আন এগৰাকী বিশিষ্ট কবি লুৎফা হানুম চেলিমা বেগম বাইদেউকো আমাৰ অনুষ্ঠানলৈ বহু বহু স্বাগতম জনাইছোঁ নমস্কাৰ ধন্যবাদ যিহেতু এটা বিশেষ আজি বিষয় ছাৰৰ সৃষ্টিৰাজিৰ ওপৰত কিছু কথা আপোনালোকৰ পৰা আমি আমাৰ দৰ্শকসকলক জনাম ছাৰ আমাৰ মাজত নাই এইটো এটা সঁচাকৈ এটা দুখৰ বিষয় সমগ্ৰ অসমে দুখত ভাগি পৰিছে কাৰণ তেওঁৰ সৃষ্টিসমূহ এনেধৰণৰ যে এই সৃষ্টিসমূহ লৈ আমি আপোনালোকে বিশেষকৈ আমাৰ উঠি অহা প্ৰজন্ম পুনৰ কবিতাৰ প্ৰতি যাতে তেওঁলোক আকৃষ্ট হয় নতুন কবিতাৰ সৃষ্টি হয় ছাৰৰ যি সপোনৰ অসমখনক গঢ়িবলৈ সকলোৰে এক প্ৰয়াস হ'ব আৰু সেই প্ৰয়াসক সন্মুখত ৰাখি আজি তেওঁৰ বিষয়ে কিছু কথা আপোনালোকৰ পৰা আমি দৰ্শকসকলক জনাম গতিকে প্ৰথমে নীলিমদা আপোনাৰ কাষলৈ আহিছোঁ আমি আলোচনাত গম পাইছিলোঁ যে আপুনি ছাৰৰ লগত ক্লাছ নাইনতে এখন চিঠি লিখিছিলে আৰু সেই চিঠিৰ পিছতহে কবি নীলিম কুমাৰৰ সৃষ্টি হৈছিলে সেই বিষয়ে কিছু কথা মই দৰ্শকসকলক জনাব বিচাৰিছোঁ হয় মই এখন অলপতে এখন উপন্যাস লিখিলোঁ অটোবায়'গ্ৰাফিকেল তাত মই মোৰ শৈশৱটো লিখিলোঁ তাত মই শেষৰ পিনে ফুকন ছাৰৰ লগত যে মই সেই যেতিয়া নীলিম কুমাৰ হোৱাই নাই নামটো হোৱাই নাই তেতিয়া লোৱাই নাছিলোঁ তেতিয়া মই তেওঁলৈ চিঠি এখন দিছিলোঁ আৰু সেই চিঠিখনৰ তেওঁ সুন্দৰকৈ উত্তৰ দিছিলে আৰু সেই চিঠিতে তেওঁ মোক কৈছিলে তুমি ৰবীন্দ্ৰনাথ পঢ়িবা আৰু মই ঠিক তেতিয়া ৰবীন্দ্ৰনাথ আনি পঢ়িছিলোঁ তেতিয়া ৰবীন্দ্ৰনাথ পঢ়াটো সেই সময়ত একো মানে খুব এই কথা আছিলে গতিকে আমাৰ যিজন মানে লাইব্ৰেৰীৰ যিজন লাইব্ৰেৰিয়ান আছিলে তেওঁ মোক কৈছিলে তই ৰবীন্দ্ৰনাথ নে কি কৰিবি আমাৰ ইয়াত এই বজালী অঞ্চলত কোনেও ৰবীন্দ্ৰনাথ মোৰ পৰা নিয়াই নাই আমাৰ লাইব্ৰেৰীৰ পৰা কোনেও নিয়া নাই মই কৈছোঁ নহয় মোক এজন মানুহে পঢ়িব কৈছে বুলি কৈ পেলাই মই লৈ আহিছিলোঁ আৰু একো বুজি পোৱা নাছিলোঁ খুব টান পাইছিলোঁ তথাপি সেইখন অনুবাদ আছিলে নৱকান্ত বৰুৱাই কৰা অনুবাদ মুক্তাধাৰা আৰু ৰক্তকৰবী পঢ়িছিলোঁ পঢ়ি ফুকন ছাৰক কৈছিলোঁ যে মই এই দুখন পঢ়িছোঁ পঢ়ি আছোঁ কৈছোঁ খুব ভাল মানে নাটক তাৰপিছত সেই ছাৰৰ লগত সেই তেতিয়াই মই সম্পৰ্ক মই আহিছিলোঁ 1977ত তেওঁক মই লগ ধৰিছোঁ প্ৰথম তেওঁ মোক কিতাপ এখন উপহাৰ দিছিলে আজিও মোৰ হাতত আছে তেতিয়া তেওঁ মোক মোৰ অৰিজিনেল নামটো নীলিম কুমাৰ নামটো দেখাই নাই গতিকে সেই তেতিয়াৰ পৰাই আজিলৈকে শেষ দিনটোলৈকে তেওঁৰ লগত মোৰ এটা কি মই গভীৰ এটা সম্পৰ্ক আছিলে গতিকে কি ক'ম সেইবোৰ স্মৃতিৰ কথা তাৰপিছত আৰু কলেজীয়া দিনত তেওঁক লগ পাইছোঁ বহুত দিন লগ পাইছোঁ তেওঁৰ লগত চিঠি বছৰত আহোঁ ফাঁচী বজাৰত নামোঁ হোষ্টেলৰ পৰা তেওঁ তেতিয়া মানুহে অলপ সোনকালে ভাত খাইছিলে দুপৰীয়াৰ ভাতটো আবেলি তেওঁ ডেৰটামান বজাত গৈ ওলায় হোষ্টেল মাজে মাজে আহোঁ আহোঁ দুয়োটাই একেলগে আহোঁ আকৌ ফাঁচী বজাৰত লক্ষী কেবিনত একাপ চাহ খুৱাই তেওঁ চাহ আৰু চিংৰা তাৰপিছত ব্ৰেড কেবিনে তেনেকৈ ওলটি যাওঁ তেতিয়া এই আছিলে কি কয় ফিল্ম ফেষ্টিভেল হৈছিল আগতে তেতিয়া কলেজীয়া দিনত আমি পাইছিলোঁ একেলগে চিনেমা চাবলৈ আহোঁ তেনেকুৱা ধৰণৰ বহুত স্মৃতিৰঙা দিন আছে আৰু সেইবোৰ মানে কবিতাৰ লগত কেনেধৰণে জড়িত হৈ আছে আজিও সেই স্মৃতিৰ কথাবোৰ কবিতাত কেনেকৈ মানে জড়িত হৈছে কেনেকৈ নীলমণি ফুকন সোমাই আছে মই এটা কবিতা লিখিছিলোঁ গোলাপী জামুৰ কবিলৈ বুলি কবিতাটো নীলমণি ফুকনে খুবেই ভাল পাইছিলে কিন্তু নীলমণি ফুকনৰ বাইদেউয়ে অলপ বেয়া পাইছিলে কবিতাটো কাৰণ তাত মই নীলমণি ফুকনক তই তই বুলি মাতিছিলোঁ আৰু নীলমণি নীলমণিটো বাৰে বাৰে উচ্চাৰণ কৰিছিলোঁ ছাৰে মোক কৈছে কথাটো কৈছিলে যে কবিতাটো বাইদেউয়ে ভাল নাপায় কিন্তু কবিতাটো ভাল কাৰণ তুমি মোক এই গোটেই কবিতাটোত তুমি মোক চলাথ কৰিছা আৰু তুমি মোৰ ভিতৰত কেনেকৈ সোমাই আছা এই কবিতাটোৰে বুজি পায় ঠিক সেইটো কবিতা মোৰ নিজেও লিখি ভাল পাওঁ কবিতাটো মোৰ কবিতাটো মই বিচাৰিব লাগিব মোবাইলত আছে সেইটো কবিতা নপঢ়ো বাৰু ঠিক আছে এটা কবিতা ৰাইজে ভাল নাপাওঁ মই ফুকন ছাৰৰ কবিতাই পঢ়ি দিম লাগিলে আমি শুনিম কাৰণ আমাৰ অনুষ্ঠানত যিহেতু আমি তেওঁলৈ শ্ৰদ্ধাঞ্জলি জনাইছোঁ কিন্তু তেওঁৰ শ্ৰদ্ধাঞ্জলি এনেধৰণে আমি জনালে নহ'ব তেওঁৰ সৃষ্টিৰাজিসমূহলৈ
আমি সদায় গৌরব অনুভব করো, আমার উঠি অহা প্রত্যেকটো প্রজন্মই যাতে সেই গৌরব সেই অনুভবখিনি সদায় তেওঁলোকর মনতো থাকক, সেই মানস পটত সদায় তেওঁ আমার মাজত থাকক, আমি সেইটোৱে বিচাৰো। আপুনি খুব সুন্দরকে তেওঁর লগত লক্ষী কেবিনত চাহ খোৱা বা তেওঁ কলেজত আপোনার লগত আলোচনা, ফিল্ম ফেস্টিভেল, তার মানে আপনার আলোচনার পৰা যিসকলে দূরৰ পৰা চাৰক অকল দেখিছে মানে খুব সৰল মানুহ আছিল, খুব সৰল মানুহ আছিল, সেই সৰলতার কারণে তেওঁৰ নিৰহংকাৰ এজন মানুহ আছিল। তেওঁ মোৰ কান্ধত হাত ধৰি ঘূৰি ফুৰিছিল তেতিয়া জালুকবাৰীৰ দিনকেইটাত। ইমান মানে নিজেই মানে সেইবিলাকে কেনেকৈ ধৰণে উদ্বুদ্ধ কৰিছিলে নিজক লিখিবৰ কাৰণে, নিজৰ প্ৰতি কেনেধৰণৰ প্ৰেৰণা আছিলে নিজে গম পাইছিলোঁ। গতিকে তেওঁ আমাক হয়তো চিনি পাইছিলে, তেওঁ হয়তো আমাক চিনি পাইছিলে, যাৰ কাৰণে তেওঁ আমাক অলপ গুৰুত্ব দিছিলে, মোক বুলি নহয়, লুৎফা অনুভৱটো ৰাখি আমি প্ৰায় তেতিয়াও তেওঁ মানে আমি সকলোৱে একেলগে ঘূৰি ফুৰিছিলোঁ বহুখিনি। গতিকে সেই দিনবোৰ মানে মনত থাকে। আৰু তেওঁক যদিও তেওঁ আজি আমাৰ মাজৰ নাই, কিন্তু তেওঁ আঁতৰি যোৱাত নুবুজো মই, তেওঁ আমাৰ মাজত থাকিব, কাৰণ প্ৰতিদিনে তেওঁৰ কবিতাবিলাক আমি কেনেকৈ এই কৰি আছে। অসমীয়া যিসকল কাব্য ৰসিক, কাব্য পাঠক, কবিতা পঢ়ে সঁচা অৰ্থত, তেওঁলোকে কিন্তু নীলিমণি ফুকনক মানে এই কৰিব নোৱাৰে, তেওঁলোকৰ ভিতৰত থাকিব, জীয়াই থাকিব, জাগি থাকিব। গতিকে তেওঁৰ সেই শৰীৰহীনতা আমাৰ পৰা আঁতৰি যোৱা নুবুজায় তেওঁৰ অস্তিত্ব, তেওঁ সদায় থাকিব। আৰু তেওঁ আমি আপোনাৰ সমান নাজানো যদিও সাধাৰণ মানুহ হিচাপে ক'ব বিচাৰোঁ যে জীৱনৰ যি জটিলতা, সেই জটিলতাক তেওঁ কবিতাৰ খুব সুন্দৰভাৱে উপস্থাপন কৰিছিলে কবিতা আকাৰে, কিন্তু তাত জীৱনৰ আসল কথাখিনিও প্রকাশ পাইছিলে। গতিকে আমি যদি আমার জীবনটোৰ সম্পর্কে ভালদরে আমি জানিবলৈ বিচাৰো, স্যারৰ যদি কবিতা সমূহ আমি ভালকৈ অনুভব কৰি পঢ়ো, সকলোখিনি আসলতে তাতেই আছে, এখন খোলা কিতাব হৈ আছে। বাইদেউলৈ আহিছো, আপুনিও স্যারক খুব বহু সোনকালে লগ পাইছিলে, সৰুতে লগ পাইছে, কলেজীয়া দিনত বহু স্মৃতি আছে, আপুনিও কবি হোৱাৰ আগৰ পৰাই স্যারক লগ পাইছে? মই তেতিয়া স্কুলত থাকোঁতে চেগা চুৰুকাকে কিবা কিবি লিখিছিলো, কিন্তু ছাৰক মই লগ পাইছিলোঁ কলেজীয়া জীৱনত, মই সন্দিকৈ কলেজত যেতিয়া পঢ়োঁ। আৰু লগ পোৱাৰ যিটো সূত্ৰ সেইটো আমাৰ বেলেগ আছিলে, কবিতা নাছিলে, আমি এটা সাংস্কৃতিক অনুষ্ঠান কৰিছিলোঁ আৰু তাত ছাৰ উপদেষ্টা আছিলে, গতিকে ছাৰৰ পৰা দিহা পৰামৰ্শ ল'বলৈহে আমি প্ৰথমতে যাওঁ আৰু তেনেকৈ কথা বতৰা পাতোঁ। আৰু কবিতা যে মনে মনে লিখোঁ সেই কথা ক'বলৈ সাহস গোটাওঁতে বহুত কেইবছৰ গুচিয়ে গৈছিল, আৰু তাৰ বহুত পিছতহে ছাৰক কৈছিলোঁ যে মই কবিতা লিখোঁ। কিন্তু ছাৰৰ লগত সেই যে সম্পৰ্ক আৰম্ভ হৈছিল সেয়া একেবাৰে দীৰ্ঘদিনীয়া সম্পৰ্ক, প্ৰায় 40-42 বছৰৰ বেছি। আৰু ছাৰৰ ঘৰখন আছিল মোৰ নিজৰ ঘৰৰ নিচিনা, আৰু যিকোনো সময়ত, জীৱনৰ যিকোনো সংকটৰ সময়ত, সুখৰ সময়ত ছাৰৰ কাষ চাপিছিলোঁ, আৰু তাত মই ছাৰৰ ছোৱালীজনীৰ নিচিনাকেই মই তাত আদৰ পাইছিলোঁ, আৰু মোৰ ল'ৰাহঁতেও সেইখন ঘৰ ককা ঘৰ বুলিয়েই বুজি পাইছিল। আৰু ছাৰৰ যি সান্নিধ্য বা সংস্পৰ্শ, সেই ছাৰৰ লগত বিভিন্ন সময়ত যিবিলাক কথা পাতিছিলোঁ, সেই কথাবিলাকে কেনেকৈ সমৃদ্ধ কৰিছিল আজি মই ইমান কম সময়ত ক'ব নোৱাৰিম, কিন্তু এনেকৈ সমৃদ্ধ কৰি থৈ গ'ল যে মোৰ জীৱনবোধ সলনি হৈ গ'ল, কবিতাৰ প্ৰতি মোৰ দৃষ্টিভংগী, কবিতাৰ সৈতে মোৰ আত্মীয়তা, সেই সকলোবিলাকত ছাৰৰ সৰ্বাত্মক প্ৰভাৱ আছিল আচলতে। আৰু ছাৰ তেনেকুৱা এজন ব্যক্তিত্ব সম্পন্ন মানুহেই আছিল যি সকলোকে ভাল পায়, কেৱল মোৰ লগতেই যে ব্যক্তিগত এইটো আছিল এইটো নহয়, বহুতৰে লগত আছিল। মোৰ নিজৰ মানে জন্মগৃহলৈও তেওঁ খেদ গৈছে, মই চাকৰি কৰিছিলোঁ ডিফু কলেজত, তেতিয়াও মোক চাবলৈ গৈছে। তাৰপিছত মানে ছাৰে এবাৰ, বহুত দিন মই ছাৰৰ ঘৰলৈ অহা নাই, আৰু খবৰ ল'বলৈ ছাৰ গৈ জালুকবাৰীত উপস্থিত হৈছিল, আৰু গাৰ্লছ হোষ্টেলত যাব নোৱাৰি অনুভৱ তুলসী দাক পঠিয়াই দিছিল যে তাইক মাতি আনাচোন, ইমান দিন হ'ল খবৰ পোৱা নাই। এনেকুৱা এজন মানুহ বোধ কৰোঁ বিৰল, তেখেতৰ কবিতা যেনেকৈ বিৰল, ঠিক তেনেকৈ মানুহ হিচাপেও এজন বিৰল ব্যক্তিত্ব সম্পন্ন মানুহ আছিল। মই পুনৰ আন এটা প্ৰশ্নলৈ আহিছোঁ। নীলিমদা, আপুনি তেওঁৰ সেই ক্লাছ 9ৰ পৰা তেওঁৰ মহাপ্ৰস্থানলৈ আপুনি তেওঁৰ লগত আছে, তেওঁৰ প্ৰত্যেকটো সৃষ্টিৰাজি আপুনি খুব নিখুঁতভাৱে অধ্যয়ন কৰিছে, ভাবিছে, পঢ়িছে, আন বহু কবিৰো আপুনি কিতাপ পঢ়িছে, কবিতা পঢ়িছে। মোৰলৈ আপোনাৰ প্ৰশ্নটো এইটো যে তেওঁৰ কবিতাৰ শৈলীত এনেকুৱা কি পৃথক, আনতকৈ তেওঁ আপোনাৰ দৃষ্টিত কি পৃথক আছিলে? মই যেতিয়াই পঢ়িছিলোঁ নীলমণি ফুকন, যেতিয়া পঢ়িলোঁ নীলমণি ফুকন, পঢ়িলে ভাষাৰ এটা বেলেগ ধৰণৰ কালিকা, বেলেগ ধৰণৰ যাদু দেখা পাওঁ, আৰু সেই গভীৰ এটা যাদু, তাৰমানে তেওঁ ভাষাটোক তেওঁ বেলেগ ধৰণে নিৰ্মাণ কৰিছিলে।
তার আগতে তার আগলৈকে আমি যিসকলৰ কবিতা পঢ়িছিলোঁ সেই ভাষাৰ সেই কালিকাটো দেখা পোৱা নাছিলোঁ। এটা অদ্ভুত ধৰণৰ তেওঁ নিৰ্মাণ কৰিছিলে, যেনে কি কওঁ আৰু, যেনে বাহনীখনি ফুচফুচাই আছে, এই বাহনীখনি ফুচফুচাই থকা বাহনীখনে যে ফুচফুচাব পাৰে, ঠিক এই এই ধৰণৰ অনুভৱ, এই ধৰণৰ কথাবোৰ আমি তেতিয়া ভাবিব পৰা নাছিলোঁ কবিতাত কেনেকৈ ধৰণে প্ৰকৃতিক তেওঁ কেনেধৰণে নিৰ্মাণ কৰিছে এয়া। গতিকে ঠিক তেনেধৰণৰ কথা তাৰপিছৰ কবিতাটো কিন্তু এই যে তুমি এটা নিচুক তৰাৰ দৰে শুই আছিলা, তৰাৰ দৰে শুই থকা এগৰাকী নাৰীক লৈ কবিতাটো লিখিছে। তুমি নিচুক তৰাৰ দৰে শুই আছিলা, বাহনীখনে ফুচফুচাই আছে, এটা কি ধুনীয়া ইং, কি ধুনীয়া মানে চিত্ৰ। সেই চিত্ৰখনে কিন্তু আমাক বিষয়টোলৈকে লৈ যায়, তৎক্ষণাত একো নকয় কবিতাটোত যে কৈছে এই কবিতাটোত মই এই ধৰণৰ কথা ক'ব গৈছোঁ, মই নাৰীৰ কিবা ক'ব ক'ব গৈছোঁ, নাৰীৰ কথা নাৰী শব্দটোও নাই, কিন্তু তুমি নিচুক তৰাৰ দৰে শুই আছিলা, বাহনীখনে ফুচফুচাই আছিলে, তাত শুই থকা দৃশ্যটো দেখা পাই বাহনীখনে ফুচফুচাই আছে, তাৰমানে গোপন কথা এটা পাতিছে বাহনীখনে। ঠিক এই ধৰণৰ দৃশ্যই আমাৰ ভিতৰত বেলেগ ধৰণৰ এই জন্ম দিয়ে, বেলেগ ধৰণৰ এটা বোধৰ জন্ম দিয়ে। আৰু সেই ধৰণৰ কথা অজস্ৰ তেওঁৰ কবিতাৰ এই ধৰণৰ কথাবোৰেই আছে, এই ধৰণৰ বোধ, মানে এই ধৰণৰ মানে ৰহস্যময় এটা নিৰ্মাণ এটা আছিলে, যিয়ে আমাক মানে ভাষাৰ প্ৰতি বাৰে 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 তেওঁৰ ভাষাৰ প্ৰতি বাৰে মানে এই কৰে, কি বুলি ক'ম, মানে অন্তৰ্মুখী কৰি তোলে, আমাক অন্তৰ্মুখী কৰি তোলে। তেওঁৰ সেইটো সেই জীৱনৰ ৰহস্যবাদটো আছে, তেওঁৰ মৃত্যু চেতনা আছে, প্ৰেম আছে, নাৰী, সেই ধৰণৰ যিবোৰ বিষয়, নিসংগতা, নিৰ্জনতা, এই ধৰণৰ কথাবোৰ তেওঁকতো এসময়ত নিৰ্জনতাৰ কবি বুলি কোৱা হৈছিলে, কৈছিলে মানে মহেন্দ্ৰ বৰাই মানে প্ৰথম কৈছিলে তেওঁক নিৰ্জনতাৰ কবি বুলি কৈছিলে। নিৰ্জনতাৰ কবি বুলি কওঁতেও আমি আকৃষ্ট হৈছিলোঁ, কিন্তু তেওঁক পিছত দেখিলোঁ তেওঁ কেতিয়াও নিৰ্জনতাৰ কবি নহয়, তেওঁ মানুহৰে কবি, কাৰণ তেওঁৰ পিছৰ গোটেই মানে প্ৰথম অৱস্থাত তেওঁ হয়তো তেওঁৰ মাজত সেই নিৰ্জনতা দেখা পাইছিলে ৰাইজে পাঠকসকলে, কিন্তু পিছত দেখিছিলোঁ যে তেওঁৰ কবিতাত নিৰ্জনতা নহয়, তেওঁৰ নিৰ্জনতাৰ বহুত ওপৰত বিভিন্ন বিষয়, মানুহৰ মৃত্যু চেতনা, মানুহৰ জীৱনৰ বিভিন্ন ধৰণৰ ৰহস্য, জন্ম মৃত্যু, এই গোটেই বিষয়বিলাক এনেধৰণৰে তেওঁ এই কৰিছে, সংগ্ৰাম, মানুহৰ বিপ্লৱ, বৈপ্লৱিক মন, গোটেইবোৰ কবিতাত তেওঁৰ আছে। সেইবোৰে মানে সকলোকে উদ্বুদ্ধ নকৰাকৈ থাকিব নোৱাৰে, গতিকে সেই সম্পৰ্কবিলাক, মানৱীয় যিবোৰ সম্পৰ্ক, এইটো ভীষণ মানৱতাবাদী কবি, ভীষণ মানৱীয় এটা চৰিত্ৰ আছিলে। কিন্তু মই যিমানখিনি বুজিছোঁ পঢ়িছোঁ, মোৰ সাধাৰণ জ্ঞানেৰে মই আন এটা প্ৰশ্ন সুধিব ওলাইছোঁ যে তেওঁৰ কবিতাসমূহত তেওঁ মানুহকে দেৱতাতুল্য জ্ঞান কৰিছিল নেকি, যে কোনো আন দেৱতা নাই, মানুহেই দেৱতা, সেইটো তেওঁ কিছু কবিতাত কিজানি প্ৰকাশ পাইছিলে বুলি অলপ অনুমান আমি অনুমান কৰোঁ, আপুনি কি কওঁ? হয় নিশ্চয়, তেওঁ মানে খুব ধৰ্মবিশ্বাসী তেনেকুৱা ধৰণৰ এইটো নাছিলে, গতিকে যে কাৰোবাক বিশেষ ধৰণে এই কৰিবলৈ তেনেকুৱা ধৰণৰ নাছিলে, তেওঁৰ মানুহৰ প্ৰতি তেওঁৰ বিশ্বাস আছিলে, মানুহৰ প্ৰতি তেওঁৰ আশা আছিলে, কিবা যদি কৰে মানুহেই কৰিব, কোনো ভগৱানে আহি একো নকৰে, সেই কথা সেই বিশ্বাসটো তেওঁ ৰাখিছিলে, আৰু তেওঁৰ কবিতাটো বাৰে বাৰে প্ৰকাশ হৈছিলে, আৰু সেই ধৰণৰ কথাও পতাও হৈছিলে, আমি পাতিছিলোঁ বিভিন্ন ধৰণৰ কথা। গতিকে তেওঁ সেই শেষ বয়সত তেওঁ যেতিয়া জ্ঞানপীঠ বঁটা লৈছিলে, তেতিয়াও তেওঁ মাত্ৰ এষাৰেই মানুহ বুলি তেওঁ কেইবাবাৰো উচ্চাৰণ কৰিছিলে, তেওঁৰ ভিতৰত সেই মানুহটো আছিলে, মানুহৰ প্ৰতি ভালপোৱা, মানুহৰ জাতিৰ প্ৰতি ভালপোৱা, ভাষাৰ প্ৰতি ভালপোৱা, এই যিটো বস্তু, গতিকে এজন কবিৰ মাজত একদম এই মুহূৰ্তলৈকে থকাটো খুব মানে এই নহয়, গতিকে কোনেও বিচলিত কৰিব পৰা নাছিল মানুহক ভাল পোৱাৰ পৰা, যদিও তেওঁ মানুহৰ পৰা বহুত আঘাতো পাইছিলে জীৱনত পায়, কিন্তু সেই বস্তুটো তেওঁৰ কোনো মত এই পৰিৱৰ্তন কৰিব পৰা নাছিলে, গতিকে তেওঁ সদায় মানুহৰ প্ৰতি চৰম বিশ্বাসী আছিলে, আৰু সেই কথাটোৱেই নিশ্চয় গোটেই অসমীয়া মানুহক নিশ্চয় এই কৰি ৰাখিব, আৱৰি ৰাখিব তেওঁৰ এই ভাল পোৱাই, নিশ্চয় মই সেইটো বিশ্বাস কৰোঁ। বাইদেউৰ কাষলৈ আহিছোঁ, বাইদেউ তেওঁক পোৱা সময়খিনি খুব সুন্দৰকৈ ৰাইজৰ আগত জনালে, আমাৰ ভাল লাগিছে, সেই সময়খিনি আপুনি কওঁতে আমাৰ চকুৰ আগত ভাহি আহিছে। তেনেকুৱা আন এটা প্ৰশ্ন মোৰ মনলৈ আহিছে যে আধুনিক অসমীয়া কবিতাৰ বিকাশত 60ৰ দশকত যিকেইগৰাকী কবিয়ে নিজস্ব শৈলীৰে কাব্যিক অৱদান আগবঢ়াইছে কবিতাৰ জগতখনলৈ বা সমাজখনলৈ, সেই ক্ষেত্ৰত কবি নীলমণি ফুকনদেৱৰ এটা নিজস্বত্ব এটা বিশেষ এটা বিষয় আছিলে, সেইটো কি বুলি আপুনি দৰ্শকসকলক জনাব, আপোনাৰ দৃষ্টিত সেইটো কি বুলি ভাবিব? 60ৰ দশকটো এটা খুব গুৰুত্বপূৰ্ণ সময় আচলতে অসমীয়া কবিতাৰ কাৰণে, আৰু তাৰ ঠিক আগে আগে ছাৰ কটন কলেজলৈ আহিছিল,
আৰু কটন কলেজত আহি ছাৰে দুটা তিনিটামান কবিতা লিখিছিল আৰু তাত কিছুমান বিশেষ মানুহৰ সান্নিধ্য লাভ কৰিছিল। সেই সান্নিধ্যৰ দ্বাৰা ছাৰ খুব অনুপ্ৰাণিত হৈছিল আৰু তাৰপিছত ছাৰৰ কবিতা লাহে লাহে আবাহনত প্ৰকাশ পালে। আৰু এই যিটো ছাৰে নতুন ধৰণেৰে কবিতা লিখিবলৈ ল'লে তাত মানে ছাৰৰ যিটো নিষ্ঠা সেইটো আমাৰ আন এগৰাকী কবি সমালোচক আছিল হীৰেন্দ্ৰনাথ দত্ত ছাৰে কৈছিল যে ইমান পৰম নিষ্ঠাৰে কবিতা ৰচনা কৰা কবি অসমত বোধ কৰোঁ বিৰল বুলি কৈছিল। গতিকে ছাৰে সেই আৰম্ভণিৰ পৰাই নিজকে এনেধৰণেৰে সাজু কৰিছিল কবিতা লিখাৰ কাৰণে, সেইটো একেবাৰে অনুকৰণ কৰিবলগীয়া কথা। ছাৰে অধ্যয়ন কৰিছিল প্ৰচুৰ আৰু দেশী বিদেশী কবিতাসকলৰ কবিতা পঢ়িছিল। আমাৰ যিখিনি লোকগীত মাত সেইবিলাকৰ প্ৰতি ছাৰ আকৰ্ষিত হৈছিল। তাৰপিছত হয়তো দৰ্শকসকলে জানেই যে ছাৰ চিত্ৰকলাৰ প্ৰতি বিশেষভাৱে আকৃষ্ট হৈছিল, গতিকে চিত্ৰকলাৰ যিবিলাক তাত্ত্বিক কথা সেইবিলাকো ছাৰে অধ্যয়ন কৰিছিল আৰু চিত্ৰ ভাস্কৰ্য এইবিলাক চোৱাত ছাৰৰ এটা বিশেষ ৰুচি আছিল। এই গোটেইবিলাক সংগীত শুনিছিল ছাৰে, খুব ভাল সংগীত হেৰি আছিল, ৰসিক আছিল তেখেতে। ৰবীন্দ্ৰ সংগীতেই নহয়, তেখেতে বিথোপেন মজাৰ্টকে আদি কৰি একেবাৰে শেহতীয়া হেৰি পাশ্চাত্য সংগীতৰ যিবিলাক ফিউশ্যন মিউজিকলৈকে ছাৰে শুনিছিল আৰু ভাৰতীয় শাস্ত্ৰীয় সংগীত, এই গোটেইবিলাকে ছাৰক এনেধৰণেৰে সমৃদ্ধ কৰিছিল যে সেইবিলাকৰ দ্বাৰা অনুপ্ৰাণিত হৈ ছাৰৰ নিজৰ কাব্যভাষা এটা গঢ় লৈছিল, এটা প্ৰথম কথা। আৰু আংগিক সম্পূৰ্ণ সলনি হৈছিল, যি ধৰণৰ কবিতা তেওঁ লিখিছিল সেইবিলাকত আমি তেতিয়া কোৱা হৈছিল ছাৰক ছাৰ প্ৰতীকবাদী কবি, চিত্ৰকল্পবাদী কবি এইবুলি কোৱা হৈছিল আৰু এইবিলাক ফৰাচী আন্দোলনৰ দ্বাৰা প্ৰভাৱান্বিত হৈছিল। কিন্তু মূল কথাটো হ'ল ছাৰৰ অসমীয়া ভাষাৰ প্ৰতি থকা যিটো আকৰ্ষণ মোহ। ছাৰে নিজেই কৈছিল যে অসমীয়া ভাষাটো শিকোঁতে বুজোঁতেই মোৰ বহুত বছৰ গ'ল, গতিকে এটা ভাষা কবিতাত লৈ অনাৰ আগতে যিটো প্ৰস্তুতি সেই প্ৰস্তুতিটো বৰ গুৰুত্বপূৰ্ণ। গতিকে ছাৰে সেইধৰণেৰে নিজকে সাজু কৰি যেতিয়া কবিতাৰ জগতলৈ আহিলে, কবিতা ৰচনা কৰিলে, স্বাভাৱিকতে ই পৃথক হ'ল। ইয়াৰ আগতেও দেখি বিদেশী কবিতা পঢ়ি কবিতা লিখিছিল আমাৰ কবিসকলে, তাত আছিল কিছু কথা, কিন্তু ছাৰৰ বস্তুটো হ'ল ছাৰে এই গোটেইবিলাক মঠিলে, মঠি নিজৰ কৰি নিজৰ এটা সম্পূৰ্ণ সুকীয়া কাব্যভাষা আৰু আংগিকেৰে কবিতাৰ জগতত প্ৰৱেশ কৰিলে, যিটোৱে সকলোকে একেবাৰে চমকিত কৰি তুলিছিল। তেতিয়া মানুহ বিমুগ্ধ হৈছিল, ছাৰৰ কবিতা পঢ়ি আমি তন্ময়ত বুৰ গৈছিলোঁ, সেইটো বৰ ডাঙৰ কথা আছিল আচলতে। আন এটা প্ৰশ্নলৈ আহিছোঁ, যিহেতু এতিয়াৰ যিটো প্ৰজন্ম কবিতা আপোনালোক কবি, আপোনালোকৰ দৃষ্টিত কি হয় যে এতিয়াৰ প্ৰজন্মত সেই যে অন্তৰৰ পৰা আপোনালোকে কবি হ'বলৈ এটা ইচ্ছা, কবি হওঁ বুলিতো কবি হ'ব নোৱাৰে, এটা ভিতৰৰ পৰা এইটো কবি ইনবৰ্ণ হ'ব লাগিব, এতিয়াৰ জেনেৰেশ্যনত আপোনালোকে সেইখিনি দেখিছেনে নাই? আৰু এই ল'ৰা ছোৱালীখিনিক ছাৰৰ যি সৃষ্টিৰাজি, এই সৃষ্টিৰাজিৰ লগত পৰিচয় কৰাই দিয়াৰ বাবে আপোনালোকৰতো বহু দায়িত্ব আছে। সদায় ফুকন ছাৰৰ কথা আমি খুব শ্ৰদ্ধা সহকাৰে মানে উল্লেখ কৰোঁ, বিভিন্ন প্ৰসংগত কওঁ ফুকন ছাৰৰ কবিতা পঢ়িব লাগে, অধ্যয়নটো এটা মানে প্ৰধান কথা, নীলমণি ফুকন বুলিয়েই নহয় সকলো কবিৰ কবিতা পঢ়িব লাগে। গতিকে নতুন প্ৰজন্মৰ কবিসকলৰ কিছুমানে পঢ়িছে হয়তো, কিন্তু মানে অধ্যয়নটো যে এটা গভীৰ বিষয়, অধ্যয়নটো যে এটা গভীৰ মানে নিজক মানে এই কৰাৰ গঢ় দিয়াৰ অধ্যয়ন এটা যে লাগিব, সেই কথাটো কিন্তু নতুন কবিসকলে কিমান দূৰ এই হৈছে নাজানো, অলপ হয়তো উদাসীন, অলপ কিছু উদাসীনতা মই দেখা পাওঁ। গতিকে কিন্তু নীলমণি ফুকনক বাদ দি অসমীয়া কবিতাৰ কথা চিন্তা কৰিব নোৱাৰি, তেওঁক পঢ়িবই লাগিব, তেওঁক নপঢ়িলে অসমীয়া ভাষাৰ কালিকাটোৱে বুজিব নোৱাৰিব, ভাষা নিৰ্মাণৰ কথাটোৱে বুজিব নোৱাৰিব, কেনেধৰণে ভাষাটোক নিৰ্মাণ কৰিব পাৰি, কেনেধৰণে আমি নতুন নতুন ধৰণে ভাষাটোক এক্সপেৰিমেণ্ট কৰিব পাৰি, ভাষাটো ক'ৰ পৰা ক'লৈ লৈ যাব পাৰি, অৰ্থৰ গভীৰতালৈ নিব পাৰি, কেনেকৈ ভাষাটো স্তৰে স্তৰে কেনেকৈ এই কৰিব পাৰি, আৰু সেই ভাষাটো পাব নিজক ভিতৰত খান্দিব লাগিব। ফুকন ছাৰে নীলমণি ফুকন ছাৰে নিজৰ ভিতৰত খান্দি মানে স্তৰে খান্দি এটা ভাষা উলিয়াইছিলে, এটা অৰ্থ উলিয়াইছিলে, প্ৰত্যেকটো স্তৰৰ অৰ্থ বেলেগ হৈ থাকে, সেই গভীৰ মানে অৰ্থলৈকে আমাক তেওঁ লৈ যাব পাৰে। সেই কথাবোৰ আমাৰ নতুন প্ৰজন্মৰ কবিসকলে কিন্তু চাব লাগিব, লক্ষ্য কৰিব লাগিব, সেই গভীৰতালৈ যাব পাৰিব লাগিব, তেতিয়াহে তেওঁলোকৰ কিন্তু কবিতাত এটা বিশেষ ধৰণৰ এটা আয়তন আহিব পাৰে, অন্যথা কিন্তু সম্ভৱ নহয়। কাৰণ আমিও নীলমণি ফুকন নপঢ়া হ'লে আমি নিজাকৈ একো কৰিব নোৱাৰিলোঁহেঁতেন,
মই কৈছোঁ নহয় সেই তাহানিতে পঢ়িছোঁ, তেতিয়া মই কবিতা পঢ়িছোঁ, লিখা নাছিলোঁ, জাষ্ট পঢ়িছিলোঁ মাত্ৰ, পঢ়িয়েই মানে ইমান আকৰ্ষিত হৈছিলোঁ, কাৰণ তেওঁৰ একো নুবুজাটো, তেওঁ নুবুজাটোৱে এক ধৰণৰ ৰহস্য, তেওঁক কিয় বুজি নাপাওঁ, আমাৰ কথা লিখিছে, ভাষাটো বুজি মানে ভাষাটো পৰিচিত ভাষা, কিন্তু বুজি নাপাব, কাৰণ তাৰ স্তৰবিলাক স্তৰবিলাক আমি নাজানো, সেই স্তৰবিলাক খুলি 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 যাব পাৰিব লাগিব। গতিকে সেই সেই তেওঁৰ গতিকে কবিতাৰ এটা আয়তন নিৰ্মাণৰ কাৰণে মানে এটা বদ্ধপৰিকৰ হ'ব লাগিব নতুন প্ৰজন্মৰ কবিসকলে। এইটো কিন্তু এটা গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে, আৰু মই ভাবোঁ যে যিসকল নতুন প্ৰজন্ম কবিতাৰ প্ৰতি তেওঁলোকৰ আগ্ৰহ আছে বা ক'ব নোৱাৰাকৈ কিছুমান কিছুমান বিষয় সুপ্ত হৈ থাকে, সময়ত সেইখিনিয়ে প্ৰকাশ পায়, কিন্তু তেওঁলোকে যদি সঁচাকৈ ছাৰৰ কবিতাসমূহ যিসমূহ আছে ভালকৈ পঢ়ে, আৰু কৈছে অকল ছাৰ ছাৰৰ কথা কোৱা নাই, কৈছে যে সকলো বিষয় খুটি নাটি মাৰি পঢ়ি ছাৰে যেনেকৈ নিজকে সৃষ্টি কৰিছিল সকলোখিনি, আপুনি কৈছে খুব সুন্দৰকৈ সকলোখিনি মঠিছিলে, এই কথাসমূহ উঠি অহা প্ৰজন্মৰ কাৰণে সঁচাকৈ বৰ গুৰুত্বপূৰ্ণ কথা। আৰু ভাষাৰ কথা কৈছে, তেওঁ অসমখনক ভাল পাইছিলে, অসমৰ ভাষা ভাল পাইছিলে, আৰু সেই কথাসমূহ তেওঁৰ প্ৰত্যেকটো নদী পৰিৱেশ মানুহ এই সকলোকে লৈ তেওঁৰ কবিতাসমূহত প্ৰকাশ পায়, সেই বিষয়ে কিছু কথা মই দৰ্শকসকলক জনাব বিচাৰিছোঁ। ছাৰৰ কবিতাৰ বিষয়বস্তু বহুত বিশাল, ছাৰে কি সামৰি লোৱা নাছিল আচলতে, আৰু ইয়াত কিন্তু মূল উৎস ছাৰৰ প্ৰেৰণাৰ উৎস মানুহ কিন্তু আছিল, কিবা প্ৰকাৰে মানুহ আছেই এটা, আৰু ছাৰে বিভিন্ন ঠাইত যেতিয়া গৈছে বিভিন্ন অভিজ্ঞতা লাভ কৰিছে, গোৱালৈ যাওঁতে গোৱাৰ এটা হেৰিত তেওঁ এটা হেৰি দেখা পাইছিল, সেইটো লৈ এটা কবিতা লিখিছে, তাৰপিছত তেখেতে এখন নদীৰ পাৰত বহিছিল এদিন, তাত দেখিছিল যে বহুত মাছৰ জকা পৰি আছে, মাছ নহয় জকা, আৰু পিছৰখিনি ছাৰে কল্পনা কৰিছে যে এই মাছৰ জকাবোৰ কেনেকৈ হ'ল, তাৰমানে এদিন মাছ নদীত প্ৰবল পানী হৈছিল, পানীৰ ফেন মানে ফেনে ফুটুকাৰে ভৰি পানী হৈছিল, মাছৰ উজান পৰিছিল আৰু উজানৰ মাছবিলাক জঁপিয়াই বালিচৰত পৰিছিল আৰু সেই পৰি তাত চটফটাই মৰিছিল আৰু সেই মাছৰ জকাবিলাক ছাৰে প্ৰত্যক্ষ কৰিছে। এই যে এটা গভীৰৰ পৰা গভীৰতলৈ যোৱাৰ যিটো প্ৰচেষ্টা কল্পনাৰে নিজৰ মানস হেৰিৰে, এইটো বহুত ডাঙৰ কথা, নেদেখাখিনিকো দেখিছিল আৰু ছাৰে আমাক দেখুৱাইছিল, সেইকাৰণে সেই আমি নেদেখাখিনিও পাঠকক নেদেখাখিনিও দেখুৱাবলৈ সক্ষম হৈছিল, আৰু সেইটো হৈছে মানুহৰ প্ৰতি থকা তেওঁৰ ভালপোৱা আৰু ভাষাৰ প্ৰতি থকা ভালপোৱা। আৰু তেখেতে অকল কবিতা মৌলিক কবিতা সৃষ্টি কৰিছিল এইটো নহয়, তেখেতে অনুবাদ কৰিছিল, এইটো সকলোৱে জানে, এই অনুবাদ কৰ্মটো ছাৰে কিন্তু নিজৰ কবিতা ৰচনা কৰাতকৈ বেছি পৰিশ্ৰম কৰিছিল যাতে সঠিকভাৱে সেই অনুবাদটো পাঠকৰ ওচৰলৈ যায়। আমি নিজে দেখিছিলোঁ ছাৰে কিমান পুথি পাজি বিচাৰি কিমান লাইব্ৰেৰীলৈ গৈ কিমান ঠাইত ঘণ্টা ঘণ্টা সময় নষ্ট কৰিছিল, খৰচ কৰিছিল, খৰচ কৰি ছাৰে সেইবিলাক আমালৈ আগবঢ়াই দিছিল। অৰণ্যৰ গান, লোককবিতাসমূহৰ অনুবাদ, গাৰ্থিয়া লৰকা কৰিছে, জাপানী কবিতা কৰিছে, আজিৰ নিচিনা সা সুবিধা নাছিল তেতিয়া, ইণ্টাৰনেট নাছিল, গতিকে ছাৰে লাইব্ৰেৰীৰ ওপৰত নিৰ্ভৰ কৰিব লগা হৈছিল, মানুহৰ হাতত থকা কিতাপৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হৈছিল, গতিকে ছাৰক দেখিছিলোঁ সি একেই ধৰণেৰে পৰিশ্ৰম কৰিছিল। গতিকে কবিতা সৃষ্টিত মূলতে মানুহ, প্ৰেম, জীৱন এইবিলাক থাকিবই, হতাশা, কিন্তু কথাটো হ'ল তাক মানুহৰ ওচৰলৈ লৈ যোৱাৰ যিটো প্ৰচেষ্টা, সেই প্ৰচেষ্টাটোত কবিজনৰ সৃজনশীল যিটো শ্ৰম, আৰু শেষৰ ফালে ছাৰে কৈছিলেই যে মই কবিতা ছাৰে নিলিখা হৈছিল যে মই এতিয়া শাৰীৰিকভাৱে ইমান পৰিশ্ৰম কৰিব নোৱাৰোঁ, মোৰ স্বাস্থ্যই নকয়, অৰ্থাৎ ই অধ্যৱসায় অনুশীলনৰহে ফল আচলতে, ই থিতাতে লিখা থিতাতে আবেগতে আমি কিবা এটা কোৱা আচলতে প্ৰকৃত অৰ্থত কবিতাৰ কথাটো নহয় ঠিক তেনেকুৱা। গতিকে ছাৰৰ এই কথাবিলাকে আচলতে আমাক যেনেকৈ উদ্বুদ্ধ কৰিছে, আমি গোটেই জীৱন ঋণী, ঠিক তেনেকৈ মই ভাবোঁ নতুন প্ৰজন্ময়ো এই কথাবিলাকত মন কৰি সেইবিলাক গভীৰভাৱে চাই নিজকে সাজু কৰিবৰ কাৰণে, যাতে তেওঁলোক সাজু হৈ ল'ব লাগিব কবিতা লিখিবৰ কাৰণে, কবি হ'বৰ কাৰণে প্ৰস্তুতি লাগিব কিন্তু, আৰু সেই প্ৰস্তুতিৰ বিভিন্ন দিশৰ বিষয়ে আজি আলোচনা কৰা হৈছে ইয়াতে। বাইদেউ ধন্যবাদ, আপুনি ইমান সুন্দৰকৈ কথাখিনি জনাইছে, আপোনালোক দুয়োজনকে আমি ধন্যবাদ জনাইছোঁ, কাৰণ আমি যিসকলে ছাৰক কবিতা পঢ়োঁ বা ছাৰক দূৰৰ পৰা দেখিছোঁ, আমি দূৰৰ পৰা দেখিছোঁ ক'ৰবাত তেওঁৰ জীৱনীটো লিখি বুজিছোঁ পঢ়িছোঁ, কিন্তু আপোনালোকৰ পৰা আজি আমি আমি নজনা আমি নেদেখা সেই মানুহজনৰ ভিতৰখন ইমান ধুনীয়াকৈ আমি দৰ্শকসকলক দেখুৱাব পাৰিলোঁ, তাৰ কাৰণে আপোনালোক দুয়োজনলৈকে বহু বহু ধন্যবাদ জ্ঞাপন কৰিলোঁ।
সারক তো আমি কেতিয়াও ঘুরাই না পাও কিন্তু আপনি কইছে যে সার সদায় আমার মাঝে থাকি সদায় থাকিব কারণ তো সৃষ্টিরাজিয়ে আমাক আমাক সদায় আগুয়াই যোয়াত সহায় করব আর কব নোৱাকে তো সদায় সকলোরে প্রতি একটা আশীর্বাদ তো দিয়ে থাকিব নিশ্চয় তোকে পুনৰবাৰ এই সুযোগতে তেওঁলৈ শ্রদ্ধাঞ্জলি জ্ঞাপন কৰিছো আৰু তেওঁ যতে থাকক আমালৈ সদায় তেওঁৰ আশীর্বাদ থাকক আমি সেই ভগবানৰ ওচৰত প্ৰাৰ্থনা কৰিছো আৰু পুনৰবাৰ এইখিনি সময় আপোনাক দিয়াৰ বাবে আপোনালোক দুয়োজনলৈকে আমাৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু দৰ্শকসকল ইয়াৰ লগে লগে আমাৰ এই বিশেষ অনুষ্ঠানৰ পৰা আমি বিদায় লোৱাৰ সময় হৈ পৰিছে আশা কৰিছোঁ আজি ছাৰৰ বিষয়ে আমি এই অনুষ্ঠানৰ জৰিয়তে যিখিনি কথা আপোনালোকৰ সন্মুখত আমাৰ অতিথিয়ে জনালে আপোনালোক সকলোৱে সেই কথাখিনি ভাল পালে আৰু এটাই আমাৰ অনুৰোধ ছাৰ সদায় আমাৰ মাজত থাকিব তেওঁ সৃষ্টিৰাজি আমি সকলোৱে সযতনে ৰাখিব লাগিব আৰু মৰমেৰে আমি নতুন প্ৰজন্মক সেই সৃষ্টিৰাজিসমূহৰ প্ৰতি আগ্ৰহী কৰি তুলিব লাগিব সেয়া মই ভাবোঁ আমাৰ প্ৰত্যেকৰে দায়িত্ব আৰু এই আশাৰে আজি এই অনুষ্ঠানৰ পৰা মই মনালিশাই বিদায় লৈছোঁ নমস্কাৰ।